নমস্কাৰ গ্ৰহণ কৰিব চেগুন মডাৰ্ণ ফাৰ্নিচাৰ অন্য এটা ভিডিঅ'লৈ আজি আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি কিছুমান মডাৰ্ণ এলচোফা আপোনালোকক দেখাম, যিবিলাকৰ মূল্যও আপোনালোকক জনাম। আৰু যদি ভিডিঅ'টো ভাল লাগে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া অনাগত সময়ত নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। এইটো এটা অকণমান সুকীয়া, অলপ মডাৰ্ণ ডিজাইনৰ, কালাৰটো অকণমান সুকীয়া ধৰণৰ এটা নতুন চোফা বনাইছোঁ আমি। ওপৰ হেড ৰেষ্টটো আছে ধুনীয়াকৈ, আপছ এণ্ড ডাউনছ কৰিব পাৰিব, লগতে আপোনাৰ কাপ হোল্ডাৰ আছে আৰু ভিতৰত এটা বক্সো আছে সুন্দৰকৈ, সকলোখিনি দেখাই আছোঁ আপোনালোকক। ভিডিঅ'টো শেষলৈকে উপভোগ কৰিব, বহুত মজাৰ আছে। এইবোৰ চেগুন কাঠৰ কম্বিনেশ্যনত বনাইছোঁ খুব ধুনীয়াকৈ, দেখা পাইছে কালাৰ কম্বিনেশ্যন কি সুন্দৰকৈ দিয়া হৈছে, একবাৰ নিজে আপোনালোকে ফিল কৰিব। যিটো হেণ্ডেল হয়, হেণ্ডেলটো খুব সুকীয়া ডিজাইনৰ হয়, খুব ধুনীয়া হয়, দেখা পাইছে আপোনালোকে। তলত কিছুমান ধৰক সুন্দৰ সুন্দৰ উদনেৰে কিছুমান চু লাগিব তলত, খুব ধুনীয়াকৈ মই দেখাই দিছোঁ আপোনালোকক। এইটো খুলি পেলাই ধৰক কেনেকুৱা ধৰণে আপোনালোকে চাব পাৰিব। এড্ৰেছটো ফল্ডিং হয়, আপোনালোকে ছাইড কৰি ৰাখিব পাৰিব। ইয়াৰ তলত এটা বক্স আছে, সেইটো দেখাই দিছোঁ মই ধুনীয়াকৈ, দেখা পাইছে বক্স আছে তলত, দুটা কাপ হোল্ডাৰ আছে, খুব হেভি। এইটো ষ্টাৰ্টিং মূল্য অলমষ্ট 55,000 আহিব। এইটো এটা খুব ধুনীয়া হয়, এটা দা গ্ৰে কালাৰ আৰু ব্ৰাউনৰ কম্বিনেশ্যনত বনাইছোঁ, এম এক্স ছুৱেডৰ এইটো ক্লথ হয়। ইয়াত লগত চেণ্টাৰ টেবুলো আছে আৰু লগত এটা দুটা টুলো থাকিব। এইটো আমাৰ মেনুফেকচাৰৰ কাম চলি আছোঁ, এইবোৰ একচুৱেলি আমাৰ দেৱালী অফাৰৰ কাৰণে আমি এইবিলাক প্ৰস্তুত কৰি তুলিছোঁ, খুব হেভি ডিজাইনৰ, লগত মাল্টি কালাৰ সৰু সৰু ষ্টুল আপোনাৰ পিলো থাকিব। এইবিলাকৰ ষ্টাৰ্টিং মূল্য অলমষ্ট 40,000 বা 40,500 তেনেকুৱাৰ পৰা হ'ব। এইটো এটা ধুনীয়া চোফা হয়, দেখা পাইছে আপোনালোকে, এইটো উডেনৰে হয়। এইটো হেণ্ডেলটো যিটো আমি ইয়াত অকণমান ডিজাইন ৰাখিছোঁ, এইটো উডেনৰে হয়, ধৰক ব্লু কালাৰত বনাইছোঁ, এইটো খুব ধুনীয়া এটা কালাৰ হয়, স্কাই ব্লু কালাৰৰ। হেণ্ডেলটো দেখা পাইছে কি ধুনীয়াকৈ কাটিং কৰি বনাইছোঁ। এইবিলাকৰ ষ্টাৰ্টিং মূল্য 42,000-41,000 তেনেকুৱা হ'ব। এইটো এটা খুব ধুনীয়া, অলপ য়েল্ল' লাইট য়েল্ল' কালাৰত বনোৱাৰ নিচিনা হৈছে, এইটো কালাৰটো খুব সুকীয়া হয়, দেখি পাইছে হেণ্ডেলটো যিটো খুব সুকীয়া হয়। ইয়াত হেণ্ডেলটোত আৰু এটা ডিজাইন থাকিব, এইটো আমাৰ সম্পূৰ্ণ হোৱা নাই, ৰাউণ্ড টুল দুটা দিছোঁ লগত, চেণ্টাৰ টেবুলটো অকণমান সুকীয়া হয়, অকণমান নতুনত্ব আনিবলৈ যত্ন কৰিছোঁ আমি যিমান পাৰিছোঁ। ইয়াত ওপৰতো ডাঙৰ ডাঙৰ পিলো থাকিব, এইবিলাক সম্পূৰ্ণ প্ৰস্তুত হৈ আছে এইবিলাকৰ। এইবিলাকৰ ষ্টাৰ্টিং মূল্য 45-43 তেনেকুৱা হ'ব। এইটো সম্পূৰ্ণ চেগুন কাঠৰ এটা ৰয়েল চোফা হয়, সম্পূৰ্ণ চেগুন কাঠৰ হয়, এইটো দেখা পাইছে খুব ধুনীয়া কাঠৰ কিছুমান কম্বিনেশ্যন দি দিছোঁ। ইয়াত সৰু পিলোও থাকিব ধুনীয়াকৈ, গোটেই তলৰ ষ্ট্ৰাকচাৰটোৱে চেগুন কাঠৰ হয়। ইয়াত এখন ডিভান থাকিব আৰু এখন চেণ্টাৰ টেবুল থাকিব। ধৰক এই সম্পূৰ্ণ চোফাটোৰ ষ্টাৰ্টিং মূল্য অলমষ্ট 57,000 বা 55,000 তেনেকুৱাৰ পৰা পাই যাব। এটা ধৰক 8-seater চোফা থাকিব, লগত ডিভান থাকিব। গতিকে ভিডিঅ'টো উপভোগ কৰাৰ বাবে ধন্যবাদ থাকিল, আৰু অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।